Hello friends and support নতুন ভিডিওত মই বাবুল আপোনাক স্বাগতম জনাইছো আৰু friends যদি আপোনাৰ এখন পান কাৰ্ড আছে তেন্তে আজি ভিডিওটো কেৱল আপোনাৰ বাবে আজিৰ এই ভিডিওত মই আপোনাক দেখাম আপুনি কেনেকৈ আপোনাৰ পান নাম্বাৰটোৰে পান কাৰ্ডৰ ডাটাবেছটো মেচিং হৈ আছে নাই আপুনি কেনেকৈ চেক কৰিব পাৰিব তো friends আপুনি ভিডিও স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব মই আপোনাক স্টেপ বাই স্টেপ দেখুৱাই দিম আৰু friends যদি আপুনি এতিয়াও আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে ওলাই বেল আইকনটো প্ৰেছ কৰি দিব যাতে আপুনি আমাৰ নতুন ভিডিও নটিফিকেশ্যন পায় সকলোতকৈ আগত তেন্তে আহক আমি ভিডিওটো আৰম্ভ কৰোঁ তো friends আপুনি প্ৰথমে আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব মই এতিয়া ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰিছো আৰু আপুনি সাৰ্চ বাৰ টাইপ কৰিব FILLING e-filling আৰু আপুনি সাৰ্চ কৰি দিব সাৰ্চ কৰাৰ পিছত আপুনি প্ৰথমে পেজ টু ডেস্কটপ সাইড কৰিব লাগিব ইয়াত আপুনি ক্লিক কৰি দিব আৰু অলপ স্ক্ৰল ডাউন কৰি আপুনি পেজ টু ডেস্কটপ সাইড আপুনি টিকচিং লগাই দিব আৰু ইয়াত একেবাৰে ওপৰত যদি লিংক আছে চাওক e-filling হোম পেজ ইনকাম টেক্স ডিপাৰ্টমেণ্ট গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আপুনি এই লিংকটোত ক্লিক কৰিব আৰু এই পেজটো আপোনাৰ মোবাইলতে ওপেন হৈ যাব এই পেজটো ডাইৰেক্ট লিংক মই ভিডিও ডেসক্ৰিপচনত দিছো আপুনি সেই লিংকটোত ক্লিক কৰিলে এই পেজটো আপোনাৰ মোবাইলতে ওপেন হৈ যাব আপুনি প্ৰথমে পপআপ উইন্ডোটো ক্লোজ কৰিব লাগিব ইয়াত আপুনি কেনসেলত ক্লিক কৰি দিব আৰু পপআপ উইন্ডোটো ক্লোজ হৈ যাব এতিয়া চাওক এই ফিলিংৰ অফিচিয়েল পেজটো ওপেন হৈ গৈছে ইয়াত फ्रेंड्स অলপ মনোযোগ দিব ইয়াত একেবাৰে ওপৰত দিয়া আছে চাওক লিংক আধাৰ ভাৰত চৰকাৰৰ আদেশ অনুসৰি এতিয়া পান কাৰ্ডৰ লগত আধাৰ কাৰ্ডৰ লিংক কৰিব লাগে আৰু ইয়াৰ সময়সীমা বৃদ্ধি কৰা হৈছে প্ৰায় সেপ্টেম্বৰ মাহলৈকে তো फ्रेंड्स যদি আপুনি এতিয়ালৈকে আপোনাৰ পান কাৰ্ডৰ লগত আধাৰ কাৰ্ডৰ লিংক কৰা নাই তেন্তে ইয়াৰ আগতে মই আৰু এটা ভিডিও আপলোড কৰিছিলো আৰু সেই ভিডিওত মই দেখুৱাইছিলো যে পান কাৰ্ডৰ লগত কেনেকৈ আধাৰ কাৰ্ডৰ লিংক কৰিব পৰা যায় মাত্ৰ 1 মিনিটতে আৰু আপুনি সেইটো ভিডিওৰ লিংক পাই যাব এইটো ভিডিও ডেসক্ৰিপচনত আপুনি এইটো ভিডিও সম্পূৰ্ণ চোৱাৰ পিছত আপুনি সেইটো ভিডিও চাব পাৰিব আৰু আপুনি আপোনাৰ পান কাৰ্ডৰ লগত আপোনাৰ আধাৰ কাৰ্ডৰ লিংক কৰিব পাৰিব মাত্ৰ 1 মিনিটতে তো फ्रेंड्स এতিয়া মই আপোনাক দেখুৱাই দিও যে আপুনি আপোনাৰ পান কাৰ্ডৰ থকা ডিটেইলছখিনি বা আপোনাৰ সম্পূৰ্ণ ডিটেইলছখিনি পান কাৰ্ডৰ ডাটাবেছৰ লগত মেচ হৈ আছে নাই আপুনি কেনেকৈ চেক কৰিব ইয়াৰ বাবে আপুনি ক্লিক কৰিব লাগিব ভেৰিফাই ইউৰ পান ডিটেইলছ ইয়াত আপুনি ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে এই পেজটো ওপেন হৈ যাব ইয়াত প্ৰথম বক্সত আপুনি আপোনাৰ পান কাৰ্ড নাম্বাৰটো এন্টাৰ কৰিব 2 নম্বৰ বক্সত আপুনি আপোনাৰ সম্পূৰ্ণ নামটো এন্টাৰ কৰিব যেটো নাম আপোনাৰ পান কাৰ্ডত লিখা আছে 3 নম্বৰ বক্সত আপুনি আপোনাৰ ডেট অফ বাৰ্থটো এন্টাৰ কৰিব আৰু 4 নম্বৰ যদি দিয়া আছে ষ্টেটাছ ইয়াত আপুনি ক্লিক কৰিলে আপুনি কেইবাটা অপচন পাই যাব যদি আপোনাৰ নিজা পান কাৰ্ড হয় তেন্তে আপুনি ইন্ডিভিজুৱেলটো সিলেক্ট কৰিব নতুবা আপুনি কোম্পানীৰ নামত হয় বা বেলেগ বেলেগ যদি হয় তেন্তে আপুনি সেইবিলাক সিলেক্ট কৰিব পাৰিব আৰু আপুনি तर जो कैप्चा कोड दिया আছে আপুনি कैप्चा कोड सेम टू सेम बॉक्स एंटर কৰি আপুনি সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰাৰ পিছত যদি আপোনাৰ পান কাৰ্ডৰ টকা ডিটেইলছখিনি লগত পান কাৰ্ডৰ ডাটাবেছটো মেচ হয় তেন্তে ইয়াত এনেকৈ নটিফিকেশন আই যাব যে পান ইজ এক্টিভ এন্ড দা ডিটেইলছ আৰ মেচিং উইথ পান ডাটাবেছ তো फ्रेंड्स এনেকৈ আপুনি আপোনাৰ পান কাৰ্ডৰ টকা ডিটেইলছখিনি লগত পান কাৰ্ডৰ ডাটাবেছটো মেচ কৰিব পাৰিব আৰু যদি আপুনি এতিয়ালৈকে আপোনাৰ পান কাৰ্ডৰ লগত আধাৰ কাৰ্ডৰ লিংক কৰা নাই তেন্তে আপুনি আই বটনত ক্লিক কৰি ভিডিওটো এতিয়া চাই লওক আৰু फ्रेंड्स ভিডিওটো যদি ভাল লাগে তেন্তে লাইক কৰি দিব আৰু যদি আপুনি এতিয়া আমাৰ সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব কালি আকৌ লগ পোৱাৰ আশাৰে আজি মানতে সামৰণি মাৰিলো থ্যাংক ইউ तो फ्रेंड्स আপুনি প্ৰথমে আপোনাৰ মোবাইলৰ যিকোনো ব্ৰাউজাৰ ওপেন কৰিব মই এতিয়া ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰিছো আৰু আপুনি সাৰ্চ বাৰ টাইপ কৰিব FILLING e-filling আৰু আপুনি সাৰ্চ কৰি দিব সাৰ্চ কৰাৰ পিছত আপুনি প্ৰথমে পেজ টু ডেস্কটপ সাইড কৰিব লাগিব ইয়াত আপুনি ক্লিক কৰি দিব আৰু অলপ স্ক্ৰল ডাউন কৰি আপুনি পেজ টু ডেস্কটপ সাইড আপুনি টিকচিং লগাই দিব আৰু ইয়াত একেবাৰে ওপৰত যদি লিংক আছে চাওক e-filling হোম পেজ ইনকাম টেক্স ডিপাৰ্টমেণ্ট গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আপুনি এই লিংকটোত ক্লিক কৰিব আৰু এই পেজটো আপোনাৰ মোবাইলতে ওপেন হৈ যাব এই পেজটো ডাইৰেক্ট লিংক মই ভিডিও ডেসক্ৰিপচনত দিছো আপুনি সেই লিংকটোত ক্লিক কৰিলে এই পেজটো আপোনাৰ মোবাইলতে ওপেন হৈ যাব আপুনি প্ৰথমে পপআপ উইন্ডোটো ক্লোজ কৰিব লাগিব ইয়াত আপুনি কেনসেলত ক্লিক কৰি দিব আৰু পপআপ উইন্ডোটো ক্লোজ হৈ যাব এতিয়া চাওক এই ফিলিংৰ অফিচিয়েল পেজটো ওপেন হৈ গৈছে ইয়াত फ्रेंड्स অলপ মনোযোগ দিব ইয়াত একেবাৰে ওপৰত দিয়া আছে চাওক লিংক আধাৰ ভাৰত চৰকাৰৰ আদেশ অনুসৰি এতিয়া পান কাৰ্ডৰ লগত আধাৰ কাৰ্ডৰ লিংক কৰিব লাগে আৰু ইয়াৰ সময়সীমা বৃদ্ধি কৰা হৈছে প্ৰায় সেপ্টেম্বৰ মাহলৈকে তো फ्रेंड्स যদি আপুনি এতিয়ালৈকে আপোনাৰ পান কাৰ্ডৰ লগত আধাৰ কাৰ্ডৰ লিংক কৰা নাই তেন্তে ইয়াৰ আগতে মই আৰু এটা ভিডিও আপলোড কৰিছিলো আৰু সেই ভিডিওত মই দেখুৱাইছিলো যে পান কাৰ্ডৰ লগত কেনেকৈ আধাৰ কাৰ্ডৰ লিংক কৰিব পৰা যায় মাত্ৰ 1 মিনিটতে আৰু আপুনি সেইটো ভিডিওৰ লিংক পাই যাব এইটো ভিডিও ডেসক্ৰিপচনত আপুনি এইটো ভিডিও সম্পূৰ্ণ চোৱাৰ পিছত আপুনি সেইটো ভিডিও চাব পাৰিব আৰু আপুনি আপোনাৰ পান কাৰ্ডৰ লগত আপোনাৰ আধাৰ কাৰ্ডৰ লিংক কৰিব পাৰিব মাত্ৰ 1 মিনিটতে তো फ्रेंड्स এতিয়া মই আপোনাক দেখুৱাই দিও যে আপুনি আপোনাৰ পান কাৰ্ডৰ টকা ডিটেইলছখিনি বা আপোনাৰ সম্পূৰ্ণ ডিটেইলছখিনি পান কাৰ্ডৰ ডাটাবেছৰ লগত মেচ হৈ আছে নাই আপুনি কেনেকৈ চেক কৰিব ইয়াৰ বাবে আপুনি ক্লিক কৰিব লাগিব ভেৰিফাই ইউৰ পান ডিটেইলছ ইয়াত আপুনি ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে এই পেজটো ওপেন হৈ যাব ইয়াত প্ৰথম বক্সত আপুনি আপোনাৰ পান কাৰ্ড নাম্বাৰটো এন্টাৰ কৰিব 2 নম্বৰ বক্সত আপুনি আপোনাৰ সম্পূৰ্ণ নামটো এন্টাৰ কৰিব যেটো নাম আপোনাৰ পান কাৰ্ডত লিখা আছে 3 নম্বৰ বক্সত আপুনি আপোনাৰ ডেট অফ বাৰ্থটো এন্টাৰ কৰিব আৰু 4 নম্বৰ যদি দিয়া আছে ষ্টেটাছ ইয়াত আপুনি ক্লিক কৰিলে আপুনি কেইবাটা অপচন পাই যাব যদি আপোনাৰ নিজা পান কাৰ্ড হয় তেন্তে আপুনি ইন্ডিভিজুৱেলটো সিলেক্ট কৰিব নতুবা আপুনি কোম্পানীৰ নামত হয় বা বেলেগ বেলেগ যদি হয় তেন্তে আপুনি সেইবিলাক সিলেক্ট কৰিব পাৰিব আৰু আপুনি तर जो कैप्चा कोड दिया আছে আপুনি कैप्चा कोडটো सेम टू सेम बॉक्स टू एंटर কৰি আপুনি সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰাৰ পিছত যদি আপোনাৰ পান কাৰ্ডৰ টকা ডিটেইলছখিনি লগত পান কাৰ্ডৰ ডাটাবেছটো মেচ হয় তেন্তে ইয়াত এনেকৈ নটিফিকেশন আই যাব যে পান ইজ এক্টিভ এন্ড দা ডিটেইলছ আৰ মেচিং উইথ পান ডাটাবেছ তো फ्रेंड्स এনেকৈ আপুনি আপোনাৰ পান কাৰ্ডৰ টকা ডিটেইলছখিনি লগত পান কাৰ্ডৰ ডাটাবেছটো মেচ কৰিব পাৰিব আৰু যদি আপুনি এতিয়ালৈকে আপোনাৰ পান কাৰ্ডৰ লগত আধাৰ কাৰ্ডৰ লিংক কৰা নাই তেন্তে আপুনি আই বটনত ক্লিক কৰি ভিডিওটো এতিয়া চাই লওক আৰু फ्रेंड्स ভিডিওটো যদি ভাল লাগে তেন্তে লাইক কৰি দিব আৰু যদি আপুনি এতিয়া আমাৰ সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব কালি আকৌ লগ পোৱাৰ আশাৰে আজি মানতে সামৰণি মাৰিলো থ্যাংক ইউ